জীৱন কিন্তু ইমান সহজ নহয়, হাঁহিৰ আঁৰত লুকাই থাকে বহু কষ্টৰ বতাহ। আজিৰ দিনটো ৰঙীন যেন লাগে, কালিৰ পথত কিমান দুখ আহে কোনে জানে তাৰ কথা। বিয়া দিন আহিলে ভাই গম পাবা, দায়িত্বই তোৰ বুজা বুকুত বহি থাকিব, সপোনবোৰে মাথো গান গায়, কিন্তু সংসাৰৰ বাটে কষ্ট লগে লগে আহিব। তাৰ আগতে ভালকৈ টকা পইচা বনাই লোৱা, দিন বেয়া আহিলে সেয়াই ভৰসা দিব। হাতত যদি থাকে সাঁচি থোৱা পইচা, বুকুৰ ভিতৰ চিন্তাবোৰ অলপ হ'লেও কমিব। যৌৱনৰ দিনবোৰ উৰি যায় পখিলাৰ দৰে, আজি আছে কাইলৈ হয়তো দূৰলৈ যাব। বন্ধুৰে হাঁহিব আড্ডা দিব, কিন্তু প্ৰয়োজন কষ্টেৰে আড্ডা দিব, কিন্তু প্ৰয়োজন সময়ত নিজেই পথ বিচাৰিব লাগিব। মায়েৰ চকুত থাকে আশা, দেউতাৰ কপালত ঘামৰ ৰেখা, তেওঁলোকৰ কষ্টে গঢ়াই জীৱন, সেই কথাবোৰ কেতিয়াও নাপাহৰিবা। বিয়া মানে কেৱল গান বাদ্য নহয়, বিয়া মানে দায়িত্ব টকাৰ দাম। এজিৰ কষ্ট কাইলৈ আশীৰ্বাদ হ'ব, সেই বিশ্বাসে আগবাঢ়ি যাওক তোমাৰ নাম। আকাশত জোন উঠিলেও অন্ধকাৰ একেবাৰে নোহোৱা নহয়, জীৱনৰ বাটত সুখ আহিবই, কিন্তু কষ্ট নথকাকৈ কোনো পথ শেষ নহয়। বিয়া দিন আহিলে মনত পৰিব এই সৰু কথাবোৰ, মানে এক আগতে কিয় সাঁচি নাথলো, এই ভাৱনা নাহক জীৱৰ গানে। যিমান পাৰা সৎভাৱে কাম কৰা, ঘামৰ দামেৰে ভৱিষ্যত গঢ়া। টকা পইচা মাথো ধন নহয়, প্ৰয়োজনত সেয়াই সাহস হৈ ৰোৱা। জীৱন কিন্তু ইমান খুচিৰ নহয়, কেতিয়াবা চকুপানীয়েও কথা কয়, তথাপি কি বুকুত আশা লৈ আগবাঢ়িবা, কাৰণ পুৱাৰ ৰথ সদায়ৰ পিছতেই ৰয়।